হাজি গাছে উলালুয়ে আপনার উলাব দেখাও যদি এজনি লক্ষ্মী খাদরি বুয়ারি করি গানি বেতাই খাদরি খাবরি খাবরু যে একদিনই থাকুছে পুরা বাপে কৃষ্ণালি আনিতে তুমি মু কই না না হয় পত্নী দেখাও যদি এজনি লক্ষ্মী খাদরি বুয়ারি করি গানি বেতাই কাদরি খাবরি ওইসো তরকে কত বহাগ মাহতে পাতি দিম তুরে নবিয়া মরমরে বিয়া তরকে কত বহাগ মাহতে পাতি দিম তুরে নবিয়া মরমরে বিয়া ওইস তরকে কত বহাগ মাহতে পাতি দিম তুরে নবিয়া মরমরে বিয়া ও কি কলে নিসার্থ স্বার্থ আছে এ পূজা পাতিবলে আপোনাৰ পা কিমান টকা খৰকাই আছে তোৰ মানে নহয় এবোৰ উল্টা পুল্টা কথা কলে তোকহে দিম ধৰি পেলাই হি উল্টা পুল্টা বাৰু এটামান পূজা আপোনাৰ সন্মুখত পাতিছেনে বাৰু মোক কওকচোন যোৱা ৰাতি সপোনত মই মৰমৰ বিয়া হোৱা দেখিলোঁ নহয় হয় নেকি আৰু কইনা কাক দেখিলোঁ জান কাক তোৰ কাক পাছত নহয় দেউ আগত কাইলৈ আপুনি মোক এইকণ সহায় কৰি দিবই লাগিব কালি দিব সময়ত মুখলৈকে নাচে এতিয়া সহায় লাগে কিবা এটা কৰি মিলাব লাগিব আৰু চেষ্টা কৰিম দিয়ক এই চেষ্টা নহয় দেউ চেষ্টাৰ অসাধ্য একো নাই আপুনি খাটাং যাব বুলি মই ধৰি ললোঁ ঐ মই এতিয়া আহোঁ শেৱালি এটা কাম কৰিবি কাইলৈ ভাত সাজ তয়ে আৰু ফুলে আমাৰ ঘৰতে খাবি বুজিছ ফ্ৰিজত কণী আছে হ'ব বৰমা অ দেউ মই আহিছোঁ দেই একদম নোৱাৰা কিয় কাৰণ মই কৈছোঁ বছ এইও দেখোন আজি একে সেনৰ এজাত এই আকৌ কি হ'ল চেলফি লেলে ৰে চেলফি থৰা থৰালে চেলফি লেলে ৰে চেলফি থৰা থৰালে ইষ্টি মাৰিছ ইষ্টি কৰি আছ নাই ভাত ৰান্ধি আছো বা তাই ফটুৱা মিছা তইনো কৰি থকা কামটো দেখিও আকৌ কিয় প্ৰশ্ন কৰিব আহিছ ধেত্তি মানুহে তেনেকৈ সোধেই না তই কিন্তু আজিকালি বহুত ওপৰত লেভেল দি ক'ব পৰা হৈ গ'লিও অ হয় নেকি তই যে আজিকালি বৰ একেবাৰে তলত কথা ক'ব ধৰিছ সেইকাৰণে হ'ব দেউ ইষ্টি কৰি আছো যেতিয়া মোৰ চাৰ্টটা ইষ্টি কৰি নাই নাই মোৰ বহুত কাম আছে বাইদেউ কাইলৈ পিন্ধি যাব বুলি কোৱাৰ কাৰণে এইকেইযোৰমান ইষ্টি মাৰি আছো কাইলৈ ময়ো যাম না তই ড্ৰাইভাৰহে তোক আকৌ কিয় কাৰণে ইষ্ট্ৰি মাৰা কাপোৰ লাগে ড্ৰাইভাৰ বুলি নক'বি মৰমৰ সৰু কালৰ বন্ধুৰ কাৰণে এই ঘৰখনে ভাল চিন্তা কৰোঁ কাৰণে গাড়ী চলাই আছোঁ এই তোৰ নিচিনা চাকৰণি কৰা নাই নহয় এই গৰম ইষ্ট্ৰিখন দেখিছ তোৰ মুখত বহাই দিম একদম সমান হৈ যাব বা চাৰ্টটো ইষ্ট্ৰি কৰাৰ নামত তই মোক ইমান কথা শুনাই দিলি আৰু তই মোক কি বুলি কৈছিলি অঁ হ'ব ঠিক আছে মই যে খুৰীক গৈ পেলাই এতিয়া চব কথা লগাই দিম হ'ব হ'ব যি লগোৱাৰ আছে গৈ লগাই দে হ'ব তই যে কালি বুঢ়ী বুলি কৈছিলি না মই লগাই আছো চাই থাক হ'ব শুন না মোৰ খং উঠি আছিল সেইকাৰণেহে কৈছোঁ তোৰ শ্বাৰ্টটো ইষ্ট্ৰি কৰি নিদিম নহ'লে তই কোৱা কাম মই নকৰিম নেকি যা তোৰ শ্বাৰ্টটো লৈ আহিলানত আহি গ'লি না এই পলৰ লগত যে পাংগা নল'বি দেই কিয় যে মই ক'ব গ'লোঁ অ' য'তে বাঘৰ ভয় ত'তে ৰাতিও হয় দেউতা ভয় নকৰিবা মোচনত আহা ধৰচোন হৰি এই হেলমেট কিয় পিন্ধা নাইহে মোৰ মানে চুলিখিনি ষ্ট্ৰেট কৰা আছে যে হেলমেট পিন্ধিলে বেয়া হৈ যায় সেইকাৰণে পিন্ধা নাই হয় নেকি তেতিয়াহ'লে এতিয়া হাউতকৈ ফাইনটো উলিয়াই দিয়া হৰি ফাইন আকৌ কেলৈ দিম মই দেখোন হেলমেট পিন্ধিয়ে আছোঁ হৰি চলাইছিল কোনে আপুনি নে তাই হেৰি নহয় দাদা এতিয়া আইন সলনি হ'ল এতিয়া স্কুটি চলোৱা আৰু উঠা দুইজনে হেলমেট পিন্ধিব লাগিব
নহয় মানে এই মূৰত এটা বিপুহা হৈছে, সেইকাৰণেহে আচলতে পিন্ধা নাই। এই এইবোৰ বাহানা কৰি থাকি লাভ নাই দেই, আমাক সোনকালে ফাইন দিয়ক আৰু যাওক, আমাৰ আৰু চেকিং আছে নহয়। আমাৰ হাতত পইচা নাই, আমি ফাইন দিব নোৱাৰোঁ। তেনেহ'লে বলক জেললৈ, তিনিমাহ জেল খাটি আহিব। হে, কেনেকুৱা ধৰণৰ মানুহে? কাইলৈ ছোৱালীজনীৰ বিয়া, আজি আকৌ আপুনি আমাক জেললৈ নিয়ে, বিয়াৰ দায়িত্ব কোনে ল'ব? আপুনি ল'ব? মই কিয় ল'ম আকৌ? তেন্তে কোনে ল'ব? আপুনি এতিয়া বুজিলে নহয় কিমান দায়িত্ব আছে, গতিকে এই ষ্টাৰ্ট দে, ফাইনটো দি যাওক, কাইলৈ বিয়ালৈ আহিব, এই তাতে দি দিম। বল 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 বল। ছাৰ, বিয়ালৈ মাতিলে এড্ৰেছটো যে নক'লে। আপুনি এটা কাম কৰক, পিছে পিছে দৌৰি গৈ থাকক, ঠিকনাটো পাই যাব দেই। কি কয়হে ছাৰ? গাড়ীখন চাই চিতি থৈছ নাই? সেইখন সেইখন বসন্তীলৈ কোনো শুভকামত যাব নোৱাৰি দেই। কি, তেনেহ'লে কি খোজকাঢ়ি যাবি নেকি? আপুনি টেনচন কেলৈ লৈছে, মই মেনেজ কৰি থৈছোঁ না। মই ৰাস্তাৰ গাড়ীত নাযাওঁ দেই, মোৰ মান সন্মানৰ কথা এটা আছে। ইমানে যদি মান সন্মান আছেই, এইখন গাড়ী বেছি নতুন গাড়ী এখন নলয় কেলে? এই বাটত যে ষ্টাৰ্ট বন্ধ হৈ গ'লে তেতিয়া মান সন্মান নাযায়। এইখন গাড়ী মই কেতিয়াও নেবেচোঁ বুলি কোৱা নাই জানো। এই গাড়ীখনৰ লগত মোৰ বহুত স্মৃতি জড়িত হৈ আছে। অ, তেতিয়াহ'লে সেইখন সজাই থৈ দিয়ক, কেইদিনমানৰ পাছত যে টিং বেপাৰীও নিনিয়ে। তই সেইবোৰ চিন্তা কৰিব নালাগে, আগতে যাবলৈ কি মেনেজ কৰিছ সেইটো ক। কি, মই গাড়ী এখন ভাড়া কৰি থৈছোঁ। মোক নুসুধাকৈ ভাড়া কৰিলি যে, পইচা কোনে দিব? মোৰ চিনাকিৰ কাৰণে 2500 অনলি। তই নুসুধা নুপোচাকৈ ঠিক কৰিলি যে পইচা ইমানবোৰ কোনে দিব কচোন? অ' ভাল, আপোনাৰ পুতেকৰ কাৰণে ছোৱালী চাবলৈ যাম, পইচা আপুনি দিব লাগিব না। 2500 মই দিব নোৱাৰোঁ দেই, এইখন বাটত 2500 লাগেনে? হ'ব তেতিয়াহ'লে, মই গাড়ীখন কেঞ্চেল কৰি দি থৈ আহোঁ, আপুনি কিহত যায় গৈ থাকিব। আমাৰ গাড়ীখনতে যাম, তই কেৱল গাড়ীখন ঠিক ঠাক কৰি থবি। অ নোৱাৰি দে, নতুন আলহী ঘৰলৈ সেইখন গাড়ী লৈ যাব নোৱাৰি, অ প্ৰয়োজন হ'লে মই নাযাওঁৱে দে। একেবাৰে চৰতে সৰিয়হ ফুল দেখি যাবি, সেইখন গাড়ীতে অতদিন ঘূৰিলে আৰু সেই গাড়ীখন এতিয়া বেয়া হ'ল। হ'ব তেতিয়াহ'লে, মই এড্ৰেছটো দি দিম, আপুনি ড্ৰাইভাৰটো লৈ যাব। ৰচোন, গাড়ীখন কিবা এটা কমাব নোৱাৰিনে? নোৱাৰি নোৱাৰি। বাৰু হ'ব দে তেন্তে, উপায়টো নাই, কাইলৈ কেৱল সোনকালে আহিবলৈ কবি। হ'ব হ'ব। অই বল বল বল, দেৰি হৈছে। ৰ'ব, প্ৰভুজনা ওলাই অহাই নাই নহয়। অ, দেউৰ হোৱাই নাইনে? যাচোন যা, মাতি আন গৈছোন যা। মই হ'লে নোৱাৰোঁ দেই, সদায় এফালে যাবলৈ হ'লে মানুহটোৱে দেৰি কৰি। মুঠতে মোৰ কথা শুনা যদি যাব নালাগে। এইজনীও মানে, ঐ ছোৱালী, তই কথাবোৰ বুজি পোৱা নাই নহয়, ওচৰ চুবুৰীয়া মানুহ। ওচৰ ঘৰৰ মানুহ, দূৰৰ ঘৰৰ মানুহ মই নাজানো, মুঠতে মই কতো যাব নোৱাৰা মানে নোৱাৰা। তই আজি কি হৈছ হা? কালিলৈকে দেখোন তই সিহঁতৰ ঘৰৰ বিৰুদ্ধে কোনোবাই কিবা ক'লে একেবাৰে সহ্যই কৰিব নোৱাৰা আছিলি, এতিয়া আকৌ মোক যাবলৈ মানা কৰি আছ যে। মুঠতে মই তেনেকুৱা একো কাম কৰিব দিব নোৱাৰোঁ, তোক তুমি অসন্মানী হোৱা। এৰৌ, মোক কোনে অসন্মানী কৰিব? কেলৈ, ইয়াৰ আগৰ ছোৱালীজনী কেঞ্চেল হওঁতে তোমাক কমখন কথা শুনাইছিলে নেকি? বা হ'ব দে হ'ব দে, গৰু মৰিল পকু সৰিল, বাদ দে এতিয়া। কিয় বাদ দিম? তুমি কিবা নিজ ইচ্ছাৰে কেঞ্চেল কৰিছিলা নেকি? ইমান দিনেতো নিস্বাৰ্থভাৱে তুমি তেওঁলোকৰ কাৰণে ছোৱালী বিচাৰি ফুৰি আছা। মই জানো মোৰ স্বাৰ্থ আছে নে নাই। কি হ'ল এতিয়া, মুখে নমতা হ'লা যে? চোৱা দেউতা, সিহঁতে এবাৰ নিজে ছোৱালী ঠিক কৰিছে ন, গতিকে সিহঁতকে যাবলৈ দিয়া, তুমি একদম মাথা মাৰিব নালাগে। মই মাথা মাৰা নাই অ, এনেইহে লগত যাবলৈ। মই এনেইহে লগত গৈনো কিডাল কৰিবা, তাতকৈ নালাগে যাব। তই কথাটো বুজা নাই, আমি হ'লো অকলশৰীয়া মানুহ, বিপদে আপদে সিহঁতকে লাগিব। হেয়া হেয়া, তুমি মানুহটো পাতল কাৰণে আনে হৈ পাই জানানে? হেৰাও মাজনী, এই মাৰজনী নাইকিয়া হোৱাৰ পৰা মোৰ ভিতৰত কিবা ভয় এটা সোমাই গ'ল। তয়ো ডাঙৰ হৈ আহিলি, এতিয়া দেখোন ভয়টো গহীন হৈ গৈছো। মানে তুমি যাবাই? এই মানুহ হিচাপে যিমানে আনক সহায় কৰিবি সিমানে তেৰায়ো চকু মেলি চাব। বাৰু ঠিক আছে,
ইমানখিনি ক'লাই যেতিয়া মই একো নকওঁ। চাবা কিন্তু দাদা, সিহঁতৰ ছোৱালী পচন্দ অপচন্দলৈ তুমি একো মাত মাতিব নোৱাৰা। পিছত গ'লে কিবা হ'লে তোমাকে দুখিব। হ'ব দে, মোক কেনেকে দুখিব, মাকজনীৰ লগত যাবই। যাওক নাযাওক, ছোৱালীজনী পচন্দ নহ'লে ভাল পাওঁ। কিয় কিয় পচন্দ নহ'লে ভাল পাওঁ? ভাত বনাওঁ মই। তাৰপিছত কি হ'লনো? দেউতাই পুলিচটো কেনেকুৱা টুপি পিন্ধালে নহয়, পুলিচটো পাত্তাই নাপালে। তোক যদি কেতিয়াবা পুলিচটোৱে ধৰে? আজি দেউতাৰ পৰা শিকিলো নহয়, ময়ো টুপি পিন্ধাই দিম। আনক ঠগিলে এদিন নিজেও ডাঙৰ ঠগন খাব লাগিব। বাৰু বাদ দে সেইবোৰ, পিছে তই বিয়া হৈ গ'লে আমালৈ মনত পৰিবনে নাই? ৰচোন, বিয়াখন ঠিক হোৱাই নাই, তোৰ সেইবোৰ চিন্তা মনলৈ আহিলেই মোৰ কিন্তু বিৰাট ভাল লাগিব। কিয়? সকলো বস্তু তেতিয়া মই অকলেই পাম। ড্ৰেছ, মেকআপ, ফুৰা চকা সকলো অকলেই পাম, কি যে মজা লাগিব। কিন্তু বাই ভনীৰ মৰমবোৰ, সেইবোৰৰ পৰা যে তই সদায় বঞ্চিত হ'বি। মা দেউতা আছে দেখোন মৰম কৰিবলৈ, যিদিনাখন যামগৈ সেইদিনাখন বুজি পাবি। অঁ, তাৰমানে তই বিয়া হৈ যাবলৈ সাজু হৈয়ে আছ? মই আকৌ তোক কেনেহে জুখি চালো? অকল ময়ে নে, ছোৱালী হৈ জন্ম পাইছোঁ যেতিয়া সকলোৱে যাব লাগিব এদিন। কোনে সেইবোৰ নিয়ম বনাইছে নহয়, চব উল্টা কৰি দিবলৈ মন যায়। হ'ব দে, এইবোৰ এতিয়া থ, মই মাৰ লগত ভাত বনাওঁগে। যা যা, শহুৰৰ ঘৰত কৰিবলৈ এতিয়াৰ পৰা প্ৰেক্টিচ কৰগৈ। এই গুচি গ'লে যে সঁচাই বেয়া লাগিব। ঐ, অঁ, তেল ভৰাই আনিছ? এ, একদম ফুল টেংকি। তেতিয়াহ'লে চিন্তা নাই আৰু, তই এটা কাম কৰিবি, শুনচোন, ঘূৰি আহোঁতে পইচাটো লৈ ল'বি। হে তেৰি, কিবা এটা দে, একেবাৰে পকেটো দং, বুজিছনে? এই, মই তহঁতক এই কথাটোৰ কাৰণে বেয়া পাওঁ। এফালে গ'লে যে পকেটত পইচা নান, এতিয়া মোৰো খুচুৰা নাই নহয়। চে, আকৌ পুৱাই পুৱাই সেই বুঢ়ীজনী খুজিলেও খেচ খেচায়ো। এ হ'ব, ঘূৰি অহাৰ পিছতে দিবি, হ'ল, এতিয়া মানুহ মাত গৈ যা, দেৰি হ'ব নহ'লে, বুজিছনে? তেখন বৰ ধুনীয়াকৈ দিছোঁ দেই তই, মই আহোঁগৈ ন? অঁ যা। আজিকালি চালমান খানে পিন্ধে যে। তোৰ মানে কৈছো নহয়, হেৰ, চালমান হ'ব নালাগে, প্ৰফুল্লহে থাকচোন। যা, পেণ্টটো সলাই চাফা টাইপৰ পেণ্ট এটা পিন্ধিয়া, নতুন আলহী ঘৰত যাবলৈ ওলাইছ তো, হয় নাই কচোন? কৃষ্ণ কৃষ্ণ, যে বলো, অকণমান দেৰি হ'ল, বলক। অঁ বলক। অকণমান হেনে, খুৰী কিমান সময় ৰৈ আছে বাৰু আপোনাৰ কাৰণে? এই, তোৰ নিচিনা মোৰ কাম বন নাইকিয়া বুলি ভাবিছ নেকি? এই বিপদ নাখিনি মন্ত্ৰ ভাত মানে একেবাৰে মাতিয়ে ওলালো। অঁ ভাল কৰিলে, ভাল কৰিলে দেই। সেই হ'ব হ'ব দিয়ক। ঐ, গাড়ী ষ্টাৰ্ট দে। ঐ, তই তাৰমানে পেণ্টটো নসলাও, এইটো আজিকালি ফেশ্বন, মানে কাম নাই আৰু ইয়াৰ। বল বলক, আহক দে, আহক আহক। আমি তো মারে করে যাব গা, যাও গা। ওগো, সাইকেলের চিন্তা করছ? সাইকেলের চিন্তা? আমি এখন বাইক লওয়ার কথা চিন্তা করতাছি। ভালোই হইব, তুমি বাইক ললে আমি তোমার পাশে বহু। আল্লুরা দুইডা, আপনার আগে আর আমার আগে, আর আপনাকে আমি এইরকম ধরু। মানুষ দেখ গো, একটা কাম করলে কেন, কি একটা এরোপ্লেন কিনলে মু, হ্যাঁ, আকাশে দি উড়া উড়া যাওঙ্গা। আরো ভালো হব, টাকা কই পাইবা? তাহা, তোমার দুইডিয়া কিতনি আর আমার দুইডিয়া কিতনি, বেই চালাইমু। তোমার কিতনি বেছো, আমার কিতনি আমি দিম না। তার মানে আমার কিতনি বেছি আমি মইরা যাই আর তুমি এরোপ্লেনে ঘুরবা? হ্যাঁ,
আপনি মরলে তো আমি কানুম তো কানুম নাকি কান দিম হ্যাঁ এই লাগে তো আমার আরেকটা বিয়া করবার মন আছে জানো একটা কি দুইটা বিয়া কর আমি তো রাজরানী মধ্যে একমার দিয়েছিল মাডা ফাডা এলাইবু যাবাক রাজরানী ওয়া খায় ও গো অত রাগ করো কেন আমি তো মারে গড়ে যামগা যাও গা তোরে কেদা রাখছে হ্যাঁ কেদা রাখছে তোরে অল্প হইলো শান্তি পায়াম যাম না আমি কইছি আমি যাম না আমি গেলে বেলেগ মাইকি বাইকে উঠে ঘুরবা যাইবা তোর লগে তোর লগে কথা পোতাই খারাপ চালা মাথা খারাপ করে লাইবি যাই গা তাকে ইমান ডাঙৰ চিনেমা এক্টৰ ঘৰত এখন গাড়ীও নাথাকিব নে এখনেই নে মৰমৰ হাতত মানে তিনি চাৰিখনমান গাড়ী নহয় মানে মানে এতিয়াৰ ল'ৰাটো অলপ পুৰণি হ'লে নতুন এখন ল'বই পাছে ঘৰত থকাখন আকৌ দেউতাকৰ দিনৰে সিফালে বসন্তীখনৰ বেমাৰ বাটতেই যায় পাছে এখেত আপোনালোকৰ পৰিয়ালৰে নে এখেত পেটু দিও বিয়াই সবাই আপুনি পাবই এখেত মানে আমাৰ ঘৰৰ কাষৰে দেই পিছে আপোনাৰ মানুহজন নাই নেকি আছে ভিতৰতে কিবা এটা কৰি আছে হেৰি শুনিছেনে হ'ব দিয়ক কিবা ব্যস্ত হৈ আছে চাগে অখুৰী আপুনি অলপ সময় আছেতো ন আমাৰ এওঁ আকৌ কামৰ বাহিৰে একো চিনিয়ে নাপায় জানো নহয় খুৰা খুব হিচাপত চলা মানুহ চে মানুহজনক কৃপণ বুলি এওঁলোকে গম পালে নেকি বাৰু হেৰা চোলাটো ইহঁতে লেতেৰা লেতেৰা কৰি আছে লেতেৰা জানো অহ আপোনালোক আহিলে নমস্কাৰ নমস্কাৰ বহকহি আহক আমাৰনো আৰু কি বহা এখেতেই নেকি সেইজন মই মানে হ'ব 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 তুমিতো নাহো বুলি কৈছিলা কিয় শ্বুটিং আছে বুলি কোৱা নাছিলা জানো শ্বুটিং মানে মই বুজিছোঁ বুজিছোঁ দিয়া ইমান ডাঙৰ কাম এটাত কৰে আৰু এই শ্বুটিংটো ডাঙৰ হ'বনে আৰু এই ৰ'বহে এখেত মৰম নহয় নহয় ঠিক কৰি দিয়া ল'ৰাজনহে কৈ নিদিয়েনো কেলে ড্ৰাইভাৰ বুলি এওঁ মানে আমাৰ এই বৌদহঁতৰ গাড়ীখনৰ ড্ৰাইভাৰ অঁ হয় নেকি দেখাই শুনাই দেখোন একেবাৰে মালিকৰ নিচিনাই অ নাই ই দেখাতহে বাকৰাজ কামত একো নাই নহয় মানে মৰমৰ বন্ধুৱে মাজে মাজে নিজৰ বুলি গাড়ীখন চলাই দিওঁ আৰু ই মানে খুব ভাল বন্ধু দেই এওঁলোক দুজন মানে অলপ ধেমেলিয়াই বেয়া চেয়া নাপাব দেই নাই নাই আমি আকৌ কিয়নো বেয়া পাম আপোনালোকে বেয়া নাপালেই হ'ল আৰু আপোনালোক অলপ বহকচোন মই পানীলৈ আহোঁগৈ হেৰি শুনকচোন হেৰি মোৰ পানীকণ অকণমান তপতাই দিবচোন দেই হ'ব অলপ চাই চিতি কথা ক'ব মাল এটা আছে পানী মিলাই খাই দিওঁ নেকি আপোনালোকৰ ছোৱালী দুজনী নহয় ভগৱানে একেবাৰে দুজনী ছোৱালী একেলগেই দিলে বৰ লক্ষী ছোৱালী বুজিছেনে আমাৰো সম্পত্তি বুলিবলৈ ল'ৰাটোৱে আৰু বাৰু সি বৰ্তমান আছে ক'ত আহক আহক অখুৰী আপুনি মোক হেৰিত মনে মনে থাকিবলৈ কৈছে মই মনে মনে আছোঁ এতিয়া কিন্তু মই কমেই ঐ তোৰ কি পানী খোৱা পুখুৰীত বিধ ঢালিলো মই অনবৰতে মোৰ পিছত লাগি থাকো যে এটা ইমান ভাল কাম হৈ আহিছে আৰু এতিয়া ঘৰ পাই তহঁতৰ আৰম্ভ হৈ গ'ল আৰু ন কাৰ কাৰণে চাকচেছ এইজনে বাৰু কিমান দিন ছোৱালী দেখুৱালে এজন ইমান ছোৱালী ফিক্স কৰিব পাৰিলে নে বাৰু এতিয়াও বাৰু ছোৱালী ফিক্স হোৱা নাই আধা কিলোহে স্থাপন হৈছে এতিয়া লতাই বগাই নে হেৰি হয়গৈ নাজানো বুজিছে বৰু হোমৰ কৰিব পাৰো কিন্তু বিয়া ভঙা ৰেকৰ্ড আছে দেই